এতিয়া আমি কটাবাৰী অঞ্চলত আমি শ্বুটিঙৰ কাৰণে আহিলোঁ। আমি এইখিনি জেগা ভালেই পালোঁ। আমাৰ ব্ৰহ্মপুত্ৰ মানে ভৰলুমুখ নদী, আমাৰ ইয়াত সকলো মানুহে আছে। ইয়াত আমি এটা শ্বুটিং আৰম্ভ কৰিম। আমাৰ কেমেৰামেন আহিছে পাপু, আৰু তেখেতে কেমেৰা এতিয়া ওলাব। মানুহখিনি গোটেই আহি আছে। এতিয়া চাওঁ কি হয়। এটা কি মানুহ বিৰাট মানুহ বৈদ্য বৈদ্য ভিৰ হ'ব দেই। মানুহখিনি ভালেই ইয়াতে সহজ কৰ। আমাৰ শ্বুটিং আৰম্ভ হ'ব। এয়া আমাৰ কেমেৰামেন পাপুদা, আৰু এতিয়া আমাৰ আৰম্ভ হ'ব। এই কালি পৰহিয়ে এইটো পাই যাব। আৰু আপোনালোকে কিন্তু চাব দেই খেপা মামা অফিচিয়েল আৰু প্ৰতিবিম্ব লাইভ চেনেলত আপোনালোকেও পাব। এইটো ভাল চেনেল, আপোনালোকে এইটো চাবলৈ নাপাহৰিব। এইটো চেনেলত আহিব কেৱলত। আৰু আমাৰ এই শ্বুটিঙত সকলো মানুহ আহিছে, আৰু আমি দিমেই আৰু এইটো আজিয়ে দি দিম। আৰু আমাৰ আজি আমি টিভিত চাব পাৰিম।